আজি পুৱাই শিলচৰ মেডিকেল কলেজত এজন ভুৱা চিকিৎসক কৰায়ত্ত কৰা হয় ভুৱা চিকিৎসক চিকিৎসকজনৰ নাম হ'ল মীৰ হুছেইন আহমেদ বৰভূঞা তেইছ বছৰ বয়স তেওঁৰ পিতৃৰ নাম হ'ল য়াহিয়া বৰভূঞা তেওঁ গুণিগ্ৰাম পাৰ্ট টু কাতি কৰাৰ এই ল'ৰাজনে তেইছ বছৰীয়া ল'ৰাজনে যোৱা তিনি চাৰিদিন ধৰি তিনিদিন ধৰি তেওঁ শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ তেওঁ ভুৱা চিকিৎসক হিচাপে আহি অ' পি ডি ডিপাৰ্টমেণ্টত বহি বহিভাগ ডিপাৰ্টমেণ্টত তেওঁ বহি তেওঁ কিছু পেচেণ্ট চাই আছিলে যোৱা দুদিন তেওঁ কোনেও ধৰিব নোৱাৰিলে আজি পুৱাই তেওঁক সন্দেহজনকভাৱে তেওঁক কিছুলোকে তেওঁক সন্দেহ কৰে যে তেওঁ চিকিৎসক নহয় লগে লগে আমি আৰক্ষী লগ গৈ তেওঁক লৈ আহে আৰু লগে লগে আমি মানুহজনক এতিয়া সোধ পোছ কৰোঁ সোধ পোছ কৰাৰ কালত এই কথা পোহৰলৈ আহে যে তেওঁ এজন সম্পূৰ্ণ ভুৱা এজন যুৱক তেওঁ গুণিৰগ্ৰাম হাইস্কুলত তেওঁ অধ্যয়ন কৰিছে তেওঁ বৰ্তমানলৈকে জনোৱা মতে তাৰ পৰা তেওঁ মেট্ৰিক পাছ কৰিছে আৰু তেওঁ আহি এই তেওঁ যিটো ষ্টেটিছকোপ তেওঁ ব্যৱহাৰ কৰিছে সেইটো অনলাইনযোগে তেওঁ মঙাই লৈছিলে আৰু সেই ষ্টেটিস্ক্ৰোপটোক তেওঁ ব্যৱহাৰ কৰি ইয়াত শ্বিলচৰ মেডিকেল কলেজত দুদিন ধৰি তেওঁ আগতে দুদিন ধৰি তেওঁ তাত প্ৰেক্টিচ কৰিছে ৰোগী চাইছে আৰু আজি পুৱাই তেওঁ পুনৰ ৰোগী চাবলৈ আহোঁতে গাইনী ডিপাৰ্টমেণ্টৰ যিটো অ' পি ডি আছে তাৰ পৰা তেওঁক কৰায়ত্ত কৰা হয় আৰু বৰ্তমান আমি সোধ পোছ অব্যাহত ৰাখিছোঁ আৰু এই যিজন ভুৱা চিকিৎসক আছে তেওঁৰ বিৰুদ্ধে যাতে কঠোৰতম আইনগত ব্যৱস্থা ল'ব পাৰোঁ তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু এখন এটা কথা আপোনালোকক আমি জনাব পাৰোঁ যে এই সংক্ৰান্তে কিছুদিন আগতে আমি এজন ভুৱা চিকিৎসকক গ্ৰেপ্তাৰ কৰিছিলোঁ আৰু তেতিয়াৰ পাছত ঊৰ্ধতম কৰ্তৃপক্ষৰ পৰাও আমালৈ নিৰ্দেশ আহিছে যে এই সংক্ৰান্তে আমি তীব্ৰ দৃষ্টি ৰাখিব লাগে ছাৰ্ভিলেঞ্চ ৰাখিব লাগিব আৰু সেই চাৰ্ভিলেঞ্চটো ৰাখি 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 যোৱাৰ কাৰণেই এইজন ভুৱা চিকিৎসক আজি ধৰা পৰিছে গতিকে আৰু এনেকৈ যিসকল চিকিৎসকে এই ধৰণে ভুৱা মানুহক ভুৱা দি তেওঁলোকক চিকিৎসা আগবঢ়াই আছে সেই লোকসকলৰ বিৰুদ্ধেও আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু এনেধৰণৰ যি ভুৱা যি মানে প্ৰেক্টিচ আছে সেই প্ৰেক্টিচটো সম্পূৰ্ণ বন্ধ কৰিব লাগে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক ভুৱা চিকিৎসক গ্ৰেপ্তাৰৰ সময়ত নিৰ্দেশ দিছিলে যে এনেধৰণৰ কোনো ধৰণৰ যাতে ভুৱা চিকিৎসাৰ নামত যাতে কোনো আগবঢ়াব নোৱাৰে আৰু তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'ব লাগে তাৰ কাৰণে আমাক নিৰ্দেশ তেওঁ দিছিলে আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াও আমাক নিৰ্দেশ দিছিলে আৰু সেই সংক্ৰান্তে আমি অধিক তৎপৰ হৈ আছোঁ আৰু জিলাখনৰ মাননীয় মন্ত্ৰী ডাঙৰীয়াইও এই সংক্ৰান্তে আমাক পৰামৰ্শ আগবঢ়াইছে গতিকে আমি এই সংক্ৰান্তে আমি তৎপৰ হৈ কাম কৰি আছোঁ আৰু যিসকল লোকেই এনেকৈ ভুৱা দি ৰাইজক চিকিৎসা আগবঢ়াই আহিছে আৰু ৰাইজৰ জীৱনক লৈ খেলা কৰি আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা লবৰ কাৰণে আমি সদায় তৎপৰ হৈ আছো